এতিয়া আমি হঠাৎ লগ খালোঁ কিয় লগ খালোঁ আমি বানপানীৰ কাৰণে নহ'লেও লগ নাখাওঁ নহয় জানো আৰু তেখেতটো একদম পূৰা ভাইৰেল হৈ আছে নহয় জানো চুই চাইছোঁ মানুহজন বৰ ধুনীয়া একদম গৰম গৰম হৈ আছে কিন্তু অঁ এতিয়া মানে যিটো স্কাৰ্ট পিন্ধা হৈছিলে হয় হয় যে মানে এইটো স্কাৰ্টটো বুলি ক'লে ভাল হ'ব স্কাৰ্ট জনি হ'লে ভাল হ'ব স্কাৰ্টটোৱে হয় জনি হৈ গৈছিলে পৰিস্থিতিত জনি হৈছিলে কিন্তু সেই পৰিস্থিতিটোত মই মানে নিজে উদ্ধাৰ হোৱাৰ লগতে গাঁওখন উদ্ধাৰ হওক বুলি ভাবিছিলোঁ চবৰে কাপোৰ মানে পানীৰ তলত আছিলে সেইটো মুহূৰ্তত আৰু ইয়াত যে পানী আহিছিলে হয় ইয়াত আগবেলা আহিছিলে আগবেলা নহয় গধূলি আপোনাৰ 6:30 to 7টাৰ ভিতৰত মানে আপোনাৰ 5 ফুটৰ প্লাছ পানী উঠিছে 5 ফুটৰ মানে ৰাস্তাৰ 5 ফুট আৰু ৰাস্তা মোৰ মানে মাথাৰ ওপৰত সেনেকুৱাকৈ কাৰণ মানে ঘৰৰ ভিতৰত ৰিং তেলটো 6 ফুট মানত থাকে ৰিং তেলৰ ওপৰত গৈছে পানী আৰু এতিয়া কি বুলি কয় অলপ আগত চাই আহিলোঁ যে আইতাগৰীয়া নাতিনীগৰাকী যে ঢুকাইছিলে হয় হয় সেইডোখৰত নহয় জানো তেওঁলোকৰ দুৱাৰ গাঁও পৰে কিন্তু মানে ইয়াতে হৈছে ইয়াতে হৈছে তেওঁলোকৰ ডেড বডি আমাৰ ইয়াতে পাইছে খালি আমাৰ গাঁও দুখন বেলেগ সিহঁতৰ আৰু দুজন হৈছিলে একেখন ঘৰ চাৰিজন হৈছিলে সেইটো আমাৰ ইয়াৰ নাছিলে সেইটো একচুৱেলি হেৰিয়াৰ আছিলে নিমাইজানৰ আছিলে আমাৰ ইয়াত বৰমাক আৰু মানে ভতিজেকহে গৈছিলে আৰু ককাইদেউজন ঢুকালে ইয়াত কিন্তু বহুত অনিষ্ট কৰি থৈ গ'ল দেই এতিয়া যিমানখিনি আহিলোঁ দেখিলোঁ শেষ কৰি দিলে মানে এইডোখৰে আটাইতকৈ বেছি হ'ল নে মানে এইডোখৰে মেইন এৰিয়া হৈ গ'ল আপোনাৰ নাগালেণ্ডৰ পৰাতো পানীটো আহি গ'ল অহাৰ পিছত মানে আপোনাৰ যিখন চন্তক যে এতিয়া যে আপোনাৰ হেৰি খুঁটি নেপালী খুঁটি আছে তাত মুহূৰ্তে এইটো এণ্ডিং পৰিলে এইটো ৰেল লাইন আছিলে যে তো পানীটো ইপাৰলৈ মানে যাব নোৱাৰিছিলে সেইটো কাৰণে ইয়াতে ব্লক হৈ পানী লাষ্টত যেতিয়া ৰেল লাইনটো 2-3 কিলোমিটাৰ আহি গ'ল তেতিয়াহে পানীটো মানে বহিছে নহ'লে হয়তো এই গাঁওখনেই শেষ হৈ থাকিলেহেঁতেন ইয়াত পানীটো কেইদিন থাকিলে ইয়াত 2 দিন থাকিলে ইয়াত মানে পানীৰ লগতো ঘেল আহিছিলে সাংঘাতিক গেল মোৰ আজি এই ড্ৰেছযোৰ সেইটো কাৰণেই হৈছে ঘৰৰ ভিতৰত এতিয়া চফা কৰি শেষ কৰিব পাৰে এতিয়া সোমাই আছে মানে ঘেল মানে ইমানটো ঘেল সোমাইছে এতিয়া নিজৰ ঘৰখনটো থাকিবলৈ উলিয়াবই লাগিব খোৱা বোৱা কেনেকৈ কৰা হৈছে খোৱা বোৱা ঘৰত মুখৰ ৰুমটো উলিয়াই থোৱা আছে তাতে মানে চিলিণ্ডাৰ আমাৰ দৰ্জা মৰা আছিলে চিলিণ্ডাৰটো থাকি গ'ল সেই চিলিণ্ডাৰটো বিচাৰি মেলি আনি কেনে মানে খাব পৰা ব্যৱস্থাটো কৰি লৈছিলোঁ আৰু ৰাইজে যিখিনিতো সহায় দিছে সেইখিনি খাইছোঁ বাৰু এতিয়া স্কাৰ্টটো ক'ত আছে স্কাৰ্টটো আছে সেইটো একেবাৰে কালি ধুই মেলি মানে সেইটো ভালকৈ থৈ দিম আৰু সেইটো এটা আমাৰ 2026 চনৰ 19 জুলাইত যিটো মানে জলপ্ৰলয় হৈছিলে সেই জলপ্ৰলয়টোৰ কাৰণে স্কাৰ্টটোৱে মোক বহুত সহায় কৰিলে মোৰ লগতে বহুত ৰাইজক সহায় কৰিলে সেইটো মানে কেতিয়া পাহৰিব নোৱাৰোঁ সেইটো থৈ দিম আৰু সেইটো সম্ভৱ চাগে হয়তো 20 বছৰ 30 বছৰ পিছত মিউজিয়ামত যাবগৈ নেকি হয়তো গ'লে সেইটো এটা ভাল হেৰি মিউজিয়ামত যাব পাৰে হয় কাৰণ এইটো মানে যিটো দুৰ্যোগ হ'ল এই দুৰ্যোগটোত মানে বহুত জেগাৰ পৰা বহুত ঠাইৰ পৰা আমাক মানে সহায় কৰিবলৈ যে আহিছে এই স্কাৰ্টটোৱে বহুতখিনি মানুহক মানে কাপোৰ দিয়ালে হয়তো বহুত মানুহে গম পোৱা নাছিলে যে খাবলৈ নাটনি হৈছিলে গম পাইছিলে কিন্তু কাপোৰ আছে নাই কোনো নুসুধিছিলে বা অনা নাছিলে ঠিক আছে ভাল লাগিলে লগ পাই পিনে বহুত ধন্যবাদ ইমান দূৰৰ পৰা আহি যে খবৰ কৰিছেহি